Hi, welcome back. Aji punar hisu eta ati guruttopurno bikhoy loi. Ajikali okhomiya manuhor gas, acidity, liver or somoshya, diabetes, gallbladder stone or somoshya adi oti drutogotit biddhi hobo dhorise. Iyar mul karon hol ajikali manuhe prakritik bhabe poa phalmul khomu gohon koribolai eri dia ba jonobisporonor loge loge ei mulloban phalmulor gosbur kati tohilom kori pelwar pholot ei khomu phol dulob hoi pora. Gotike aji aluishor bikhoy tu ei bemar ketar hote সম্পর্কীয় কেইটামান প্রশ্ন মূল কেইজনমান শুভাকাঙ্ক্ষী গলব্লাডার পাথর থকা মানুহে তেতেলি খাব পারেনে আৰু এজনে সুধিছে ডায়াবেটিস থকা মানুহে তেতেলি খাব নালাগে নেকি আৰু কেইজনমানৰ প্রশ্ন আছে যে তেতেলি খালে তেজ পানী হয় বা তেতেলি খোৱাটো মানা কৰে বহু লোকে শরীর দুর্বল হয় বুলি কয় যুবতী আৰু মহিলাৰ মাহেকীয়াৰ সমস্যা হয় নেকি সেই বিষয়ে তেওঁলোকে জানিব বিচাৰিছে গতিকে আমি আলোচনা কৰিম প্ৰকৃতিৰ অমূল্য অবদান তেতেলি ঔষধি গুণৰ বিষয়ে মই ডাক্তৰ হৰি আপোনালোক সকলোকে ডক্টৰ হৰি চলফিছৰ চেনেললৈ স্বাগতম জনাইছো লগতে স্বাস্থ্য সম্পৰ্কীয় এনে ধৰণৰ গুৰুত্বপূৰ্ণ ভিডিঅসমূহ পাই থাকিবৰ কাৰণে চেনেলটো সাবস্ক্রাইব কৰিবৰ কাৰণে অনুৰোধ জনাইছো আহক আমি বিষয়টোলৈ আগবাঢ়ো তেতেলি হৈছে এবিধ খুবেই পুষ্টিকৰ ফল যাৰ নাম শুনিলে হয়তো আমাৰ সকলোৰে জিভাৰ পানী নিগৰে বছৰৰ সকলো সময়তে এই ফল পোৱা যায় আগৰ দিনত আমাৰ গাঁওবোৰত দেখিছিলোঁ আমাৰ অসমীয়া মানুহে প্ৰায় তেতেলি খাইছিল যার কারণে আমার মানুহৰ গল ব্লাডাৰ স্টোন প্রায় হওয়া নাছিল আজিকালি এই তেতেলি খাবলৈ এৰি দিয়াৰ কাৰণেই হয়তো সমগ্র ভারতবর্ষৰ ভিতৰতে অসমত গল ব্লাডাৰ রোগীৰ সংখ্যা দ্রুতগতিত বাঢ়িবলৈ ধৰিছে এই তেতেলিত থকা টার্টারিক এসিডে আমাক বহু ৰোগৰ পৰা সুৰক্ষা দি ৰাখে আমাৰ স্বাস্থ্যৰ বাবে অত্যন্ত উপকাৰী এই ফলবিধ কেঁচা আৰু পকা দুইটা অৱস্থাতে খাব পাৰি এই তেতেলিত প্রচুর পৰিমাণে ভিটামিন সি ভিটামিন ই আৰু ভিটামিন বি পোৱা যায় ইয়াৰ উপৰিও তেতেলি কেলছিয়াম আইৰন ফসফরাস পটাসিয়াম আৰু ডাইটেৰী ফাইবাৰ পৰ্যাপ্ত পৰিমাণত পোৱা যায় তেতেলি শক্তিশালী এণ্টিঅক্সিডেণ্ট গুণেৰে পৰিপূৰ্ণ যিসকল ব্যক্তি ফেটি লিভাৰ সমস্যাত ভুগি আছে তেখেতসকলৰ বাবে তেতেলি বৰ উপযোগী এই তেতেলি নিয়মিত খালে ফেটি লিভাৰ সমস্যা দূৰ হয় কেৱল ফেটি লিভাৰেই নহয় লিভাৰজনিত অন্যান্য সমস্যাও তেতেলিয়ে দূৰ কৰে এতিয়া আহোঁ তেতেলি ব্যৱহাৰলৈ তেতেলি আপোনালোকে কেনেকৈ খাব তেতেলি আমি চুবাই খোৱাৰ উপৰিও কেইচিৰামান তেতেলি বাকলি গুচাই পানী দুই ঘণ্টামান সময় আমি তিয়াই থ'ব লাগে আৰু সেই মিশ্ৰণটো চেকি লৈ অকণমান তাৰ লগত মৌ মিহলাই দিনত দুবাৰকৈ খাব পৰা হয় যদি ডায়েবেটিচ থাকে তেনেহ'লে মৌ নাখাব এনেদৰে একমাহ পৰ্যন্ত যদি আপোনালোকে ব্যৱহাৰ কৰে তেনেহ'লে আপোনালোকে নিজেই দেখিব শৰীৰৰ অতুলনীয় পৰিৱৰ্তন ঘটিব শৰীৰৰ লিভাৰ পাকস্থলী আদি গুৰুত্বপূৰ্ণ অংগসমূহৰ কাৰ্যক্ষমতা বৃদ্ধি কৰে এই তেতেলিয়ে তেতেলিত অতিৰিক্ত মাত্ৰাত এণ্টি ইনফ্লামেটৰী গুণ পোৱা যায় যি দেহৰ ৰোগ প্ৰতিৰোধী ক্ষমতা বৃদ্ধি কৰাৰ লগতে দৃষ্টিশক্তি ছালৰ বিভিন্ন সমস্যা দূৰ কৰাত গুৰুত্বপূৰ্ণ ভূমিকা পালন কৰে সেয়েহে শৰীৰটোক ৰোগমুক্ত আৰু সুস্থ কৰি ৰাখিবৰ বাবে এই তেতেলি দৈনিক সেৱন কৰাটো প্ৰয়োজন তেতেলি সেৱন কৰি সৰু ডাঙৰ বহু ৰোগৰ পৰা আমি মুক্ত হৈ থাকিব পাৰোঁ এতিয়া আহক তেতেলি সেৱন কৰি আমি কেনেধৰণৰ সমস্যাৰ পৰা মুক্ত হৈ থাকিব পাৰোঁ তাৰ ওপৰত থূলমূল বিশ্লেষণ আগবঢ়াওঁ এই তেতেলি সেৱন কৰি শৰীৰৰ ৰোগ প্ৰতিৰোধী ক্ষমতা বৃদ্ধি কৰাৰ লগতে শৰীৰটোক শক্তিশালী কৰি ৰাখিব পাৰি প্ৰচুৰ পৰিমাণে ভিটামিন চি তেতেলিত পোৱা যায় এই ভিটামিন চিয়ে শৰীৰত এণ্টিঅক্সিডেণ্ট বৃদ্ধি কৰাত সহায় কৰে সেয়েহে আমাৰ শৰীৰক সৰু ডাঙৰ কোনো ৰোগে সহজতে আক্ৰান্ত কৰিব নোৱাৰে এই তেতেলিয়ে শৰীৰত অতিৰিক্ত মেদ কমোৱাটো সহায় কৰে শৰীৰত মেদ কমাৰ ফলত ডায়েবেটিচ ফেটি লিভাৰ হৃদৰোগ উচ্চ ৰক্তচাপ আদি ৰোগ হোৱাৰ সম্ভাৱনা কম হয় আৰু মহিলাসকলৰ মাহেকীয়া অনিয়মীয়া সমস্যাও দূৰ হয় তেতেলি দৈনিক সেৱনে হৃদপিণ্ডৰ বিভিন্ন সমস্যা দূৰ কৰাত সহায় কৰে তেতেলি খালে শিৰা ধমনিবোৰত সঞ্চিত কলেষ্ট্ৰল কমে শৰীৰৰ তেজ সঞ্চালন ভালদৰে হয় শৰীৰৰ কোষসমূহে ভালদৰে পোষণ পোৱাৰ উপৰিও স্বাভাৱিক পৰিমাণত অক্সিজেন পাবলৈ সক্ষম হয় তেতেলি খালে পৰিপাক বা হজম শক্তি বৃদ্ধি হয় কোষ্ঠকাঠিন্য আদি পেটৰ ৰোগৰ পৰা পৰিত্ৰাণ পোৱা যায় এই তেতেলিয়ে আমাৰ লিভাৰ সুৰক্ষিত কৰি ৰাখে আমাৰ লিভাৰৰ কোষসমূহ ধ্বংস হোৱাত তেতেলিয়ে বাধা দিয়ে আৰু লিভাৰৰ কাৰ্যক্ষমতা বৃদ্ধি কৰে তেতেলি খালে জণ্ডিচ হেপাটাইটিছ হেপাটমেগেলি লিভাৰ চিৰচিছ আদি ৰোগ হোৱাৰ সম্ভাৱনা কমি যায় তেতেলিয়ে শৰীৰৰ ক্ষতিকাৰক টক্সিন বাহিৰ কৰাৰ লগতে লিভাৰত জমা হোৱা ফেট গলোৱাটো সহায় কৰে গাউট ডায়েবেটিছ তেজত কলেষ্ট্ৰল আৰু ইউৰিক এচিড বঢ়া আদি ৰোগ হোৱাৰ সম্ভাৱনা তেতেলিয়ে যথেষ্ট কমাই দিয়ে তেতেলিত অধিক মাত্ৰাত এণ্টিঅক্সিডেণ্ট গুণ থাকে আৰু তেতেলি সেৱন কৰি আমাৰ ছালখনকো বিভিন্ন সমস্যাৰ পৰা আমি দূৰত ৰাখিব পাৰোঁ তেতেলি খালে তেজৰ বিষাক্ত আৰু বৰ্জিত পদাৰ্থ পেচাবৰ সৈতে বাহিৰ হোৱাৰ ফলত তেজ পৰিষ্কাৰ হয় সেয়েহে বিভিন্ন চৰ্মৰোগ এলাৰ্জি আদি সমস্যাৰ পৰা
মুক্ত হ'ব পাৰি। তেতেলি নিয়মীয়াকৈ খালে গলব্লাডাৰ কাৰ্যক্ষমতা প্ৰায় 20ৰ পৰা 25 শতাংশ বৃদ্ধি পায়। গলব্লাডাৰ সঘনাই আৰু সঠিকভাৱে সংকুচিত হোৱাত সহায়ক হয় বাবে পিত্তৰোগ বা বাইল সম্পূৰ্ণৰূপে গলব্লাডাৰৰ পৰা নিগত হয়, যাৰ বাবে গলষ্টন সহজতে হ'ব নোৱাৰে। আমাৰ পিত্তৰসত 60 শতাংশ কলেষ্টৰেল থাকে আৰু ই ক্ষারকীয় গুণ সম্পন্ন। আমার গলব্লাডারটা কমকৈ সংকুচিত হলে এই পিত্তরসৰ যি কলেষ্টৰেল যুক্ত গেদ গলব্লাডারৰ ভিতৰত জমা হয় পাথৰ বা স্তন গঠন হয় আৰু এই তেতেলি হোৱাৰ ফলত গলব্লাডারৰ যি সংকোচন প্ৰসাৰণ প্ৰক্ৰিয়া দ্রুত হয় আৰু এই কলেষ্টৰেল জাতীয় গেদ জমা হয় পাথৰ হোৱাত বাধা প্রদান করে। যদি আমার এবাৰ গলব্লাডাৰ স্তন হয় তেনেহলে অপারেশন কৰি গলব্লাডাৰটো উঠাই দিয়াৰ পিছত পিত্তনলী বা যকৃতৰ ভিতৰত পুনৰ স্তন গঠন হয়। প্ৰায় ক্ষেত্ৰত দেখা যায় গলষ্টন অপারেশন কৰি দিয়াৰ পিছত ব্যক্তিজনৰ লিভাৰৰ মাজত পাথৰৰ সৃষ্টি হয় আৰু এই স্তন বা পাথৰৰ ঘহনিৰ পৰাই যকৃত বা লিভাৰৰ কেঞ্চাৰ হোৱাৰ সম্ভাৱনাও বৃদ্ধি হয়। এই তেতেলীত প্ৰচুৰ পৰিমাণে আইৰণ থাকে যি শৰীৰৰ লোহি ৰক্ত কণিকা বৃদ্ধি কৰে আৰু দেহৰ ৰক্তস্বল্পতা বা ৰক্তহীনতা দূর করে। গতিকে প্রকৃতির অনুপম অবদান এই তেতেলি আমি সকলোৱে খোৱাটো অত্যন্ত জরুরি। আশা করো ভিডিওটোয়ে নিশ্চিতভাবে আপনার উপকৃত করব। যদি মোৰ এই ভিডিওটে আপনার উপকৃত করা বলে ভাবে তেনেহলে ভিডিওটো এটা লাইক করে দিব। আপনার লগতে যাতে অন্যান্য ব্যক্তিও এই তেতেলির উপকারিতার বিষয়ে জানিব পারে তার বাবে ভিডিওটো ফেসবুক হোয়াটসঅ্যাপ আদিত শেয়ার করব। আপনার স্বাস্থ্য সম্পর্কে সজাগ আর সচেতন করে সুস্বাস্থ্যর অধিকারী করাটোই আমার প্রধান লক্ষ্য আর উদ্দেশ্য। আশা করো আমার লক্ষ্য আর উদ্দেশ্যত সফল হওয়ার নিশ্চিতভাবে আপনাদের সহায়ের হাত আগবাব। আজিলে আহ পরবর্তী ভিডিওত পুনর্ পাম। জয় অসম, ধন্যবাদ।